নমস্কাৰ বন্ধুসকল, মই ৰবিয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল দি গেমিং টিউবত। আজি আমি ফ্ৰী ফায়াৰত কেনেকৈ ফ্ৰীকৈ লেভেল 6 কাৰ্ড পাব পাৰি সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'ত আলোচনা কৰিম। চ' বন্ধুসকল, বেছি সময় পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, লেভেল 6 কাৰ্ড পাবলৈ হ'লে ফ্ৰী ফায়াৰ যোনটো ষ্ট'ৰ আছে ন, ষ্ট'ৰত আপুনি ক্লিক কৰিব লাগিব। ষ্ট'ৰত ক্লিক কৰোঁতে আপোনাৰ ইয়াতে বহুতো অপশ্যন আছে, আৰ্মৰি, ক্ৰাফ্টছ, গিফ্ট, ৰিডিম। ইয়াতে ৰিডিম অপশ্যনটো আপুনি ক্লিক কৰিব। ৰিডিম অপশ্যনত আপুনি পাব মেজিক কিউব, কিউব ফ্ৰেগমেণ্ট, এফএফ টকেন, ৰেংক টকেন, পিং ডায়মণ্ড, গোল্ড টকেন আদি। ইয়াতে আপুনি যোনটো এফএফ টকেনটো দেখিছে ন, এই এফএফ টকেনটো আপুনি ক্লিক কৰিব লাগিব। এফএফ টকেন এতিয়া মই চাওক, এফএফ টকেনটো ক্লিক কৰোঁ। ক্লিক কৰোঁতে ইয়াতে ছাইডত আপুনি দেখা পাইছে লেভেল 6 কাৰ্ড, লেভেল 6 কাৰ্ড আছে, তাৰ লগতে লেভেল 4 কাৰ্ডো আছে। এতিয়া দেখিবলৈ পাইছে ইয়াতে লেভেল 6 কেৰেক্টাৰ, লেভেল 6 কাৰ্ড, লগতে 4 কাৰ্ডো আছে। এতিয়া 6 কাৰ্ডটো চাওক, 250টা টকেন। এতিয়া 250, মোৰ এতিয়া 263 আছে। এতিয়া আপুনি 250 টকেনটো পাব ক'ত? ইয়াতে প্ৰশ্ন উঠে যে আপুনি 250 টকেনটো কেনেকৈ কালেক্ট কৰিব বা কেনেকৈ পাব। চ' বন্ধুসকল, এই টকেন পাবলৈ আপোনাৰ দুটা অপশ্যন আছে। প্ৰথম অপশ্যনটো হৈছে লাকী ৰয়েলত স্পিন কৰা। এতিয়া লাকী ৰয়েলত স্পিন যদি কৰে আপুনি, তেনেহ'লে এই টকেনটো পাব। এতিয়া মই স্পিন কৰি দেখাই দিছোঁ, গ'ল্ড স্পিন কৰি আছোঁ। ইয়াতে দেখক, 5 বাৰ মাৰিলোঁ, 5 বাৰত নাপালোঁ। এতিয়া আৰু 5 বাৰ মাৰিব লাগিব, 10 বাৰ হ'ব লাগিব। চ' 6 বাৰ, 7 বাৰ, 8 বাৰ, 9 বাৰ, 10 বাৰ। চ' বন্ধুসকল, এতিয়া চাওক দেখিবলৈ পাইছে ইয়াতে মই 5টা টকেন পালোঁ, 5টা টকেন। 10 বাৰ স্পিন কৰোঁতে 5টা টকেন পালোঁ। এতিয়া এইটো হৈছে আপোনাৰ প্ৰথম অপশ্যন। এতিয়া ছেকেণ্ড অপশ্যনটো হৈছে ইয়াতে যোনটো আপুনি ডেইলি খেলে ন, ডেইলি গেম খেলে, গেম খেলোঁতে আপুনি ইয়াতে আপুনি ক্লেইম কৰিব লাগে কিছুমান ৰিৱাৰ্ড দিয়ে। এতিয়া সেই ৰিৱাৰ্ডটো আপুনি পাব ক'ত? এতিয়া ছেকেণ্ড অপশ্যনটো হৈছে ইয়াত যে আপুনি যিকোনো গেম খেলিলে ইয়াত এইটো হৈছে মিছন বা এক্টিভিটি মিছন। এই মিছনত এক্টিভিটি মিছন যোনটো আছে ন, তাতে আপুনি যদি ইয়াতে লিখা আছে চাওক, প্লে ওৱান গেম উইথ ফ্ৰেণ্ডছ, বন্ধুৰ লগত যদি এগেম খেলে তেনেহ'লে 5টা টকেন আৰামত পাই যাব। চ' এনেকৈ আপুনি টকেন পাই পাই কালেক্ট কৰি এই লেভেল 6 কাৰ্ডটো পাব পাৰে, কেৰেক্টাৰ লেভেল 6 কাৰ্ডটো আৰ্ণ কৰিব পাৰে। চ' এতিয়া ফটাফট মই এইটো ৰিডিম কৰি লওঁ। চ' বন্ধুসকল দেখিবলৈ পাইছে 250টা টকেন গ'ল আৰু লেভেল 6 কাৰ্ড পাই গ'লোঁ। এতিয়া বন্ধুসকল, যিকোনো কেৰেক্টাৰ, চাই হায়াটো, এণ্টনিঅ, ক্লা, কেলি, যিকোনো কেৰেক্টাৰ মই লেভেল আপ কৰিব যদি বিচাৰোঁ তেন্তে ইজিলি পাৰিম, কাৰণ মোৰ ওচৰত লেভেল 6 কাৰ্ড আছে। চ' বন্ধুসকল দেখিবলৈ পাৰিলে যে কেনেকৈ লেভেল 6 কাৰ্ড পাব পাৰি, এইটো মই আপোনালোকক দেখালোঁ এই ভিডিঅ'ত। চ' যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। নমস্কাৰ।